No, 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 no. No, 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 no. Hello everyone. কি খবৰ আপোনালোকৰ? এতিয়া আমাৰ ল'ৰাটি ৰেডি হৈ গ'ল। আজি যোৱাকালি ৰাতি যে সি ডেৰটা নে 2টা বজাত শুইছে। মই এইটো ভিডিঅ' লগতে লগাই দিম, চাবচোন দেউতাকৰ লগত যে সি কিমান ফূৰ্তি কৰিছে। কৰি থাকি ৰাতিপুৱা 10:30 নে 11টাত উঠিছে। উঠি অলপ আগতে আকৌ টোপনি মাৰিছে। টোপনি মাৰি এতিয়া উঠিছে। এতিয়া উঠিলে নহয়, মই গাখীৰ খুৱাই দিলোঁ। এতিয়া সি আৰু এই কেমেৰাটো পিনে চাই আছে আৰু মই ভিডিঅ' কৰাৰ কাৰণে। ন গোখান কোনো আমাৰ কোনো বেটা মানে জীৱনত বেবী অহাৰ পিছত ন অনুভৱটো বেলেগ হয়। যিমান টোপনি ক্ষতি হ'লেও বা ৰাতি টোপনি অহা নাছিল যদিও মানে বেয়া লগা নাই, ভালেই লাগিছে সেইটো কথা। মানে সন্তানৰ অনুভৱটো বৰ বেলেগ অনুভৱ। তো সেইটো কথা। আমাৰ গোসাঁই মানুহৰ কাৰণে গোটেই ৰাতি আমি জাগি থাকিলেও আমাৰ বেয়া নালাগে। তো দেউতাকে পূৰা খেলি আছে, তাৰ লগত যি হাঁহি তাৰপিছত আকৌ মানে কি দিনটো যে বেছিভাগ শুই থাকে, আকৌ ৰাতি লাইটটো জ্বলোৱা হৈ থাকে যে সেইভাৱে দিন হৈ আছে বুলি। মই দেউতাকক সদায় কওঁ যে আমি আঁঠুৱা তৰি লওঁ, লাইটটো অফ কৰোঁ। কিন্তু আমাৰ ইয়াতে মহ নপৰে কাৰণে আঁঠুৱা তৰা নহয়। তথাপিও তাৰ কাৰণে মানে লাইটটো অন কৰি থৈ দিয়ে। মই কওঁ ডিম লাইটটো জ্বলাই থৈ দিওঁ, নহ'লে সি দিন বুলি ভাবি থাকে লাইটটো জ্বলাই থৈ দিলে। কিন্তু নাই, সি মানে ৰাতি কি কৰে, সাৰ পালে আমি যদি টোপনি গৈ থাকোঁ, সি মানে সাৰ পালে মনে মানে সি ব্লেংকেট মুখত জাপি লৈ থাকে। সেইটো ভয়তে মানে দেউতাকে মানে ৰাতি লাইটটো জ্বলাই থৈ দিয়ে। মই কওঁ যে আঁঠুৱা তৰি লওঁ, কিন্তু ডিম লাইটটো জ্বলাই থৈ দিওঁ। তেওঁ মানে কয় মহ নাই যিহেতু আঁঠুৱা নতৰিলেও হ'ব, কিন্তু সি মানে কাপোৰ চাপোৰ মুখত জাপি লৈ কাৰণে লাইটটো জ্বলাই থৈ দিয়ে। আৰু সি ভাবে দিন হৈ আছে বুলি, আৰু তাৰ কাৰণে দিনটো ৰাতি, গোটেই দিনটো শুই থাকে। কালিহে যেনিবা ইমান দেৰিলৈকে আছে, নহ'লেতো দিনতো শুই থাকে, ৰাতিও শুই থাকে। যোৱাকালিহে মানে সেই 10টামান বজাত উঠিছে। ৰাতি 10টা মানত উঠি এই 1:30, 2টামান বজালৈকে দেউতাকৰ লগত খেলি আছে। যি হাঁহি যি হাঁহি, দিনটো দেউতাকক নাপায় যে, নাথাকে। আৰু ময়ো তাক খুৱাই থৈ পেলাই ইপিনে সিপিনে কাম কৰোঁ। সেইটো কাৰণে মানে ৰাতি দুইটাকে পায় যে বিচনাত একেলগে, তাৰ ফূৰ্তি আৰু মানে হয়নে গোসাঁই? ফূৰ্তি তোমাৰ ফূৰ্তি। এতিয়া দেউতাকে নাই নহয়, মোক কৈছে মই বোলে ইয়াত বোলে তাৰ বোলে ভিডিঅ'টো চাই আছোঁ, ৰাতি ভিডিঅ'টো অলপ আগতে ফোন কৰি পিনি কৈছে। সেয়াই মানে জীৱনত মানে সন্তান অহাৰ পিছত মানে অনুভৱটো বেলেগ হয়। খুব ধুনীয়া এটা অনুভৱ। গোটেই ৰাতি টোপনি নামাৰিলে মানে খং নুঠে, সেইটো কথা। অৱশ্যে ময়ো আজি 9:30 মানতে উঠিছোঁ। দেউতাকেহে সোনকালে উঠি মেলি, ৰাতি টোপনি মাৰা নাই যদিও সোনকালে উঠি মেলি কামত গ'ল। তো আমি দুটা শুই আছিলোঁ ন। তাৰপিছত বেটাটো আৰু দেৰিকৈ উঠিছে মোতকৈ। মই 9:30 উঠিছোঁ। উঠি মেলি গোটেই মানে কি কামখিনি কৰি মেলি ৰেডি হ'লোঁ, তেতিয়া বেটা উঠিছে। আকৌ এতিয়া অলপ আগতে শুইছে। শুওঁতে মই চফাৰ কাপোৰবোৰ আজি ধুই দিলোঁ, কাৰণ আমাৰ মানুহ ঢুকাইছিল। গতিকে অলপকৈ পৰহিলৈ দহা আছে, কিন্তু একেদিনাখনে ইমান কাপোৰ ধুবলৈতো মানে জেগা নাটিব মেলিবলৈ। সেইকাৰণে আজি চফাৰ কাপোৰখিনি ধুই দিছোঁ। অহাকালি বিছনা কাপোৰ ধুই দিম, দহা দিনাখন পৰ্দাবোৰ ধুই দিম আৰু তেনেকৈ শেষ হ'ব আৰু। তো সি শুই থাকোঁতে অলপকৈ কৰি লওঁ মানে। দেউতাকে অলপ আগতে ফোন কৰি কৈছে মই বোলে ইয়াত আহি পেলাই তাৰ ভিডিঅ' চাই আছোঁ বোলে, ৰাতি যে মোৰ লগত ধেমালি কৰি আছিল, হাঁহি আছিল, সেয়া ভিডিঅ' চাই আছোঁ বুলি কৈছে। বাই। আজি আপডেটখিনি দিলোঁ আপোনালোকক। আমাৰ ভিডিঅ'বোৰ কেনেকুৱা লাগে জনাব। যিসকলে আমাৰ পেজটো ফ'ল' কৰা নাই, ফ'ল' কৰি দিব, লাইক কৰিব, শ্বেয়াৰ কৰিব। বাই। লাভ ইউ অল। বেটা লাভ ইউ অল কৈ দিয়া।